হরি রাম হরি বোলা সর্বজন রাম হরি রাম হরি বোলা সর্বজন চৰাচৰ জগতৰ আদি নিৰঞ্জন সৃষ্টিকৰ ব্ৰহ্মানে কৈলাসৰ প্ৰতি প্ৰণাম কৰিছো কৰি হীৰবনত কল্যাণ বস্তু ব্ৰহ্মাৰ মানস পুত্ৰ দেৱঋষি নাৰদ গ্ৰহণ কৰিব মোৰ সশ্ৰদ্ধ প্ৰণাম আশীৰ্বাদ অনন্ত সত্যদশা হে ঋষিকেশ পদ্মাসনে ব্ৰহ্মাদেৱ সুচাংগৰ মুখত এই বহুল পানী চোৱা চোৱা মোৰ মুখলৈ এবাৰ কৰাহে পৰিত্ৰাণ পৰিছো বিপদে নাৰায়ণ নাৰায়ণ হে মাতৃ বসুমতী দেৱঋষি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ ধ্যানমগ্ন হল কোনে শুনে কাকতি তোমাৰ জীৰ্ণ শীৰ্ণ বেশ কিয় কৰিছা ধাৰণ বসুমতী শ্যাম সুন্দৰী ৰূপ কিয় এনে খোল কিয় দেখো মলিন বদন অন্তৰ্যামী তুমি নাৰায়ণ কিয় বাৰু অকাৰণে কৰিছা চালক ব্যক্ত কৰা বসুমতী কিনো বিপৰ্যয় কৰিছে নেকি অত্যাচাৰ কোনোবা দুৰ্মতীয়ে আজ্ঞালৈ জগত পিতাৰ নিমিষতে ধ্বংস কৰোঁ সকলো অনীতি নাৰায়ণ নাৰায়ণ যাৰ প্ৰতিলোম কোপে সহস্ৰ ব্ৰহ্মাণ্ড গ্ৰহ তৰা নক্ষত্ৰ কৰে যাৰ ইচ্ছাতেই সংসাৰ যাৰ নাম শুনিলে জগতৰ মৃত্যু দূৰ হয় তেখেতে আকৌ সুধিছে কাৰণ বসুমতী কিয় এনে হলে নাৰায়ণ নাৰায়ণ হে প্ৰভু জগন্নাথ নকৰিবা মায়াৰ চালনা ধৰিত্ৰী পৰিছে আজি মহাসংকটত ক্ষান্ত কোৱা দেৱঋষি নাৰদ প্ৰভু ব্ৰহ্মা প্ৰভু আৰু মহাদেৱ প্ৰভু কোৱা এই বসুমতী কিনো তব দুখ নিবেদন কৰ্তব্য আশিল আহ্বান নিজে হাতত লম যথা যোগ্য পথ দয়াময় কৰোণা সাগৰ আজি মই আহিছো বিচাৰি কণকণ কৃপা খুজি তোমাৰ কাষত তোমাতে সৃষ্টিয়ে বিশ্ব ব্ৰহ্মাণ্ডৰ পুত্ৰ এটি ধূলিকণা মই হে ব্ৰহ্মা হে বিষ্ণু হে মহেশ্বৰ যি কাৰণে সজিলা মোক ধৰ্ম অৰ্থ কাম যুগ সৰ্বনাশ হ'ল পুত্ৰই নামানে পিতা নিশ্চয় গুৰু স্বামী পৰিত্যাগ কৰে নাৰী যত মানে দেৱনিত্য ঋষি আজি কোনেও নামানে জাতি ধৰ্ম কুলধৰ্ম সমাজৰ নীতি যত মানে সকলোটি ধ্বংস পাপৰ দুখ বুজা কিমান হৈম এবে মই যাওঁ মধুগতি ৰক্ষা কৰি কৃপা কৰা শ্ৰী মধুসূদন ক্ষন্তে কাগতে মই তাকেই ভাবিছো প্ৰয়োজন আহিছে সঁচাই নকৰিবা চিন্তা বসুমতী মনত ধ্যানিছো মই তাৰেই আঁচনি কেনেকৈ প্ৰভু এইবাৰ কোন ৰূপে দেখিম তোমাক এই অচ্যুত কেশৱ বিষ্ণু
শংখ সত্যনাৰায়ণ নাৰায়ণ নাৰায়ণ নাৰায়ণ। প্ৰভু, এই 8 নাম ধৰি অৱতাৰ হয় হৰিভূমি, আৰু কিবা ৰূপ ল'বা কোৱাহে মাধৱ। পৰাগ ৰূপেৰে তুমি দাঁতৰ আগত প্ৰলয় জলৰ পৰা কৰিলা উদ্ধাৰ। এইবাৰ হে বিশ্বনাথ, যেনে তেনে নাখায়ে দুখনি পৃথিৱী। শুনা শুনা সকলো, প্ৰভু, এইবাৰ মই পূৰ্ণ কৃষ্ণৰূপে খং অৱতাৰ দৈৱকী উদয় নাৰায়ণ নাৰায়ণ। দেৱতা সকলো হ'ব গকুলৰ জাত। সৰগৌৰৱেশ্বৰী আছে যত মানে সকলোতে গোপী হৈ জন্মিব ধৰা। শংকৰৰ সৰ্পলংকাৰ কালি সৰ্পৰূপ লৈ হব অৱতাৰ। মোৰে আদ্য শক্তি হব বসুদেৱে আনিব সলাই। ধৰিত্ৰীৰ পাপ মই খন্দিম নিজে। ওম নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগৱতে বাসুদেৱায়। নাৰায়ণ নাৰায়ণ নাৰায়ণ। নমো নাৰায়ণ। বসুমতী, প্ৰভু, সাধনা সম্পূৰ্ণ হ'ল তোমাৰি বাট। তোমাৰ বক্ষত মই কৃষ্ণ নাম কৰিম প্ৰচাৰ। কৃষ্ণ কৃষ্ণ হৰি ৰাম, ও হৰি ৰাম ৰাম ৰাম। এই অন্ত চুত সনা নাৰায়ণ প্ৰাণ। নাৰায়ণ নাৰায়ণ নাৰায়ণ। কৃষ্ণ কৃষ্ণ কৃষ্ণ। সুন্দৰ সৌন্দৰ্যময় দুটি অক্ষৰ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওৰে সংযোগ হ'ল একেটি নামতে। কৃষ্ণস্তু ভগৱান স্বয়ং। একম এৱম নিত্যম। ভূবাচক কৃষ্ণ শব্দ আনন্দৰে ভৰা। পৰম ব্ৰহ্ম কৃষ্ণ ৰূপে দেখিমে বা। কিনো ভাগ্য কিনো ভাগ্য, আত্মা ঈশ্বৰক নৰ ৰূপে লগ পাম ধৰিত্ৰীৰ বক্ষ। ধন্য বসুমতী, ধন্য হলা তুমি। হে প্ৰভু ত্ৰৈলোক্যৰপতি, কোন পুণ্যবোৰে পাম তোমাৰ চৰণৰ ধূলি। কিনো মোৰ মহাভাগ্য সাৰ্থকজনক। যুগে যুগে পাওঁ যেন হেবিবৰ চৰণ। যোৱা বসুমতী, ধৈৰ্য ধৰি থাকা বাট চাই। অধৰ্মৰ বীজ বৃক্ষ নোৱাৰে পোখাব। সহ্যৰ সমান নাই ঔষধ লোকৰ। পাণ্ডিত্য অহংকাৰে যিমানেই কৰে আৰ্জনা। যুগৰ সন্ধ্যাত মই ধৰি অৱতাৰ কৰিম প্ৰতিস্থাপনৰ সত্য ধৰ্ম নাম। ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য